অতিকৈ ইম্পৰ্টেণ্ট এটা টপিকছ, যি টপিকছটোৰ পৰা কুৱেশ্যন নহাকৈ কোনো কুৱেশ্যনেই হ'ব নোৱাৰে। পাৰ্চেণ্টেজৰ ওপৰত এনি কম্পিটিটিভ এক্সামত কুৱেশ্যন 100% চিয়'ৰ গেৰাণ্টি আহিব। তো সেই নম্বৰটো পাবৰ কাৰণে আপোনালোকে লাগি থাকক। তো পাৰ্চেণ্টেজটো দেখা পাব, ধৰক 25, ইয়াক যদি আমি পাৰ্চেণ্টত প্ৰকাশ কৰোঁ চ' কিমান হ'ব, 25 × 100 2500%। যদি এনেকুৱা কওঁ 0.25 ইয়াক পাৰ্চেণ্টত প্ৰকাশ কৰিব লাগে, ডেট মিনচ 25%। ডিয়াৰ ভিউৱাৰ্ছ, আজি আমাৰ ইতিমধ্যে আলোচনা হোৱা ফ্ৰেকশ্যন পাৰ্টটোৰ পাৰ্ট 5 আজি লৈ আহিছোঁ। তো পাৰ্ট 5ত আপোনালোকে যিটো টপিকছৰ ওপৰত আলোচনা হ'বলৈ গৈ আছে সেই টপিকছটো হ'ল পাৰ্চেণ্টেজ। ইতিমধ্যে আপোনালোকে গম পালে। তো পাৰ্চেণ্টেজটো কেনেকুৱা বস্তু, যে শতকৰা আউট অফ 100 কোনো বস্তুক যদি আমি আউট অফ 100 কাউণ্ট কৰিব লগা হয় তাক কি বুলি ক'ম আমি, পাৰ্চেণ্টেজ বুলি ক'ম। তো পাৰ্চেণ্টেজৰ ওপৰত এনি কম্পিটিটিভ এক্সামত যে কুৱেশ্যন থাকিব সেইটো নিশ্চিত। আপোনালোকেও জানে যে যিকোনো কম্পিটিটিভ এক্সামত পাৰ্চেণ্টেজৰ ওপৰত প্ৰশ্ন থকাটো একদম নিশ্চিত। তো আমি পাৰ্চেণ্টেজটো কেনেকৈ ব্যৱহাৰ কৰোঁ সেই বিষয়ে এই শ্বৰ্ট ভিডিঅ'টোত আপোনালোকে সম্পূৰ্ণৰূপে বুজি উঠিব বুলি মোৰ বিশ্বাস। তো আহক আজিৰ ভিডিঅ'টোত চাই থাকক। শতাংশত প্ৰকাশ কৰা, আমি শতাংশত যিকোনো ফ্ৰেকশ্যন, আইডাৰ ফ্ৰেকশ্যন অৰ এনি নাম্বাৰ আমি কিদৰে পাৰ্চেণ্টেজত প্ৰকাশ কৰিব পাৰোঁ। তো চাব, একদম সহজ কথাটো যে 0.5, মই বৰ্ডত তিনিটা সংখ্যা পাতি থৈছোঁ, ডেচিমেল এণ্ড নৰ্মেল ফ্ৰেকশ্যন কেইটামান পাতি থৈছোঁ। তো 0.5ক পাৰ্চেণ্টত প্ৰকাশ কৰিব লাগে। তো লগে লগে আপুনি কি কৰি দিব, 100%ৰে মাল্টিপুল কৰি দিব। 100%ৰে যদি মাল্টিপুল কৰি দিয়ে, 100ত জিৰ' কেইটা আছে, দুটা, ইয়াত পইণ্ট কেইটা এৰি আছে, এটা। তো এটা জিৰ' ইয়াত পইণ্টটো লৈ যোৱাৰ লগে লগে কি থাকিব, 5 থাকিল আৰু ইয়াত এটা জিৰ' থাকিল, তাৰ পাৰ্চেণ্টটো দি দিয়ক। তো 0.5ক যদি পাৰ্চেণ্টত প্ৰকাশ কৰে কিমান হ'ব, 50%। তো হাফ, আৰু এটা আনিছোঁ মই নৰ্মেল ফ্ৰেকশ্যন হাফ, ইয়াকো 100% দি মাল্টিপুল কৰি দিয়ক, পাৰ্চেণ্টত যিহেতু ল'ব দিয়া হৈছে। 100% দি মাল্টিপুল কৰি দিয়াৰ লগে লগে 200ত কেইবাৰ, 50 বাৰ, তো কিমান আহিল আল্টিমেটলি, 50%। তো এই দুটা কথা আপোনালোকে বুজি পালে, 0.5 আৰু হাফ দুয়োটা কি, ইকুইভেলেণ্ট ফ্ৰেকশ্যন, দিছ ইজ ডেচিমেল এণ্ড দিছ ইজ দ্য নৰ্মেল ফৰ্ম। তো নৰ্মেল ফৰ্ম আৰু ডেচিমেল ফৰ্ম দুয়োটা ভেলু যিহেতু একেই, সেইকাৰণে ইকুইভেলেণ্ট ফ্ৰেকশ্যন বুলি কোৱা হয়। আৰু তাৰ পাৰ্চেণ্টেজ কিমান পালোঁ আমি, 50%। আৰু এটা দিছোঁ মই 3/5, ইয়াক যদি পাৰ্চেণ্টত প্ৰকাশ কৰিব খোজে মাল্টিপুল কৰি দিয়ক চিধা কিহেৰে, 100%ৰে। তো 500 × 20 × 320 = 60%। তো এনি যিকোনো সংখ্যাক আপুনি যদি পাৰ্চেণ্টেজত প্ৰকাশ কৰিব বিচাৰে কি কৰিব, 100%ৰে মাল্টিপুল কৰি দিব। তো জাষ্ট ট্ৰিকটো মনত ৰাখক, 100%ৰে কি কৰিব লাগিব, পূৰণ কৰিব লাগিব। পূৰণ কৰিলেই কি হৈ যাব, শতাংশলৈ প্ৰকাশ হৈ যাব। কোনো বস্তু আমি শতাংশত প্ৰকাশ কৰিবলৈ কি কৰিব লাগিব, যি সংখ্যাটোক দিয়া থাকিব আইডাৰ ডেচিমেল অ'ৰ নৰ্মেল ফ্ৰেকশ্যন অ'ৰ এনি নাম্বাৰ, দেন উই শ্বুড মাল্টিপ্লাই বাই 100%, দেন উই উইল গেট দ্য পাৰ্চেণ্টেজ অফ ডেট নাম্বাৰ। তো মৰমৰ শিক্ষাৰ্থীসকল, শতাংশত প্ৰকাশ কৰা আপোনালোকৰ কাৰণে একো অসুবিধা নহ'ব, যিকোনো সংখ্যাক 100%ৰে পূৰণ কৰি দিব, শতাংশটো ওলাই যাব। তাৰপিছত আহক নাম্বাৰ 2 হিচাপে লৈছোঁ, যে সাধাৰণ ভগ্নাংশলৈ কেনেকৈ ল'ম। আগতে কি শিকিলোঁ, যে এটা যিকোনো ফ্ৰেকশ্যনক আমি কিদৰে শতাংশত প্ৰকাশ কৰিম। এতিয়া কি চাম, কি চাম, যে এটা শতাংশত থকা অৰ্থাৎ পাৰ্চেণ্টেজত থকা কোনো সংখ্যাক আমি কিদৰে সাধাৰণ এটা সংখ্যালৈ পৰিৱৰ্তন কৰিম। একদম সহজ কথা, চাব তাৰ বিপৰীত প্ৰক্ৰিয়া, আগতে কৰাৰ বিপৰীত প্ৰক্ৰিয়া। আগতে কি কৰিছিলে, 100ৰে মাল্টিপুল কৰিছে, তো এতিয়া কি কৰিব, 100ৰে মাল্টিপুল কৰিব নালাগে, তাৰ বিপৰীতৰে মাল্টিপুল কৰিব লাগে। কেনেকৈ চাব, যে 25 থাকিল, পাৰ্চেণ্টটো যেতিয়া উঠাই দিব, মাল্টিপুল চিনটো দি দিয়ক, পাৰ্চেণ্টৰ ঠাইত কি আহিব, 1/100। পাৰ্চেণ্টেজ মানে আউট অফ 100, মই প্ৰথমতে কৈছোঁ যে পাৰ্চেণ্টেজ বুলিলে কি বুজায় আপোনালোকে, আউট অফ 100, 100ৰ ভিতৰত কিমান। তো চাব এতিয়া 2500ত কেইবাৰ, 4 বাৰ, তো 1/4 ইজ দ্য নৰ্মেল ফ্ৰেকশ্যন। তো যদি 25% হয় তাৰ সাধাৰণ ভগ্নাংশৰ ৰূপটো কি হ'ব, 1/4।
তো তারপিছত আৰু এটা এক্সাম্পল আনিছো চাব 2.5% তো 2.5% আগৰ নিচিনা কৈ কি কৰি দিব যে 2.5 সংখ্যাটো পাতক মাল্টিপল কৰি দিওক পার্সেন্টৰ ঠাইত কি লিখিব 1/100 তো ইয়াত আৰু এটা কথা আহিব চাব ইয়াত এটাই দশমিক আছে দশমিকটো উঠাই দিওক দশমিকৰ যেটো ক্লাছ আছিল আপোনালোকৰ পার্ট 3 বা পার্ট 3 নহয় 4 তো পার্ট 4ত আপোনালোকে দেখা পাব দেখা পাইছিলে যে দশমিক আমি কিদৰে উঠাব পাৰো এটাৰ ফালে দশমিক থাকিলে তলত কি আহে 10 আহে তো 25 টু মই লিখিলো ইনটু ওপৰত 1 তলত টু 100 আছেই এটাৰ ফালে দশমিক থকাৰ কাৰণে আৰু এটা জিৰো দি দিওক দি দিলো দশমিকটো উঠি গল এটা কাটি দিওক 2500ত 4 বাৰ এটা জিৰো দ্যাট মিন্স 1/40 তো 2.5% ইয়াৰ নৰমেল ফ্ৰেকচনটো কি হল 1/40 নিশ্চয় কথাটো বুজি পালে দশমিকৰ কাৰণে এটা জিৰো বাঢ়িল তলত 100 আছিলে এটা জিৰো বাঢ়িল তো 1/40 ইয়াৰ উত্তৰ আহিল তাৰপিছত চাব আৰু এটা ফ্ৰেকচন মই পাতি থৈছোঁ এটা ইম্প্ৰপাৰ ফ্ৰেকচন যে 5/4% লাগে আমাক তো 5/4 পাতি লওক 5/4 মাল্টিপল পাৰ্চেণ্ট মানে 1/100 পাৰ্চেণ্ট চিনটো যেতিয়া উঠাই দিব তেতিয়া কি কৰিব 1/100 মাল্টিপল কৰি দিব অতি সহজ তো 5 100 কেইবাৰ 20 বাৰ তো ওপৰত কিমান থাকিল 1 তলত 4 20 গুণ কিমান 80 তো কি দেখা পালে 5/4% মিনছ 1/80 তো কি কথাটো বুজি পালে যে আগৰ কথাটোৰ সম্পূৰ্ণ বিপৰীত আগতে কি কৰিছিলে যে শতাংশত প্ৰকাশ কৰিবলৈ কি কৰিব লগা হৈছিল 100%ৰে পূৰণ কৰিব লগা হৈছিল এতিয়া শতাংশ যেতিয়া উঠাব গৈ আছিলোঁ তেতিয়া কি কৰিলোঁ 1/100ৰে মাল্টিপল কৰি দিলোঁ তাৰমানে কথাটো হ'ল পাৰ্চেণ্ট মানে কি 1/100% মানে 1/100 তো 1/100ৰে কি কৰা হ'ল মাল্টিপল কৰা হ'ল পূৰণ কৰা হ'ল তো কথাটো আপোনালোকৰ ক্লিয়াৰ যে শতাংশ আমি কিদৰে ব্যৱহাৰ কৰিম কেতিয়া উঠাম উঠাওঁতে উঠালে কি কিহেৰে পূৰণ কৰিম আৰু শতাংশলৈ প্ৰকাশ কৰিব তো আমি ইতিমধ্যে যিখিনি কথা শিকিলোঁ যে শতাংশত কিদৰে প্ৰকাশ কৰিব পাৰোঁ বা শতাংশ উঠাই আমি ভগ্নাংশত কিদৰে প্ৰকাশ কৰিব পাৰোঁ তাৰ ওপৰত প্ৰেক্টিছৰ কাৰণে মই এটা কুৱেশ্যন লৈ আহিছোঁ আপোনালোকলৈ যে প্ৰেক্টিছটো হওক যে শতাংশলৈ প্ৰকাশ কৰিব দিয়া হৈছে তলত দুটা ফ্ৰেকচন আছে এটা ডেচিমেল এটা নৰ্মেল ফ্ৰেকচন এই ফ্ৰেকচন দুটা শতাংশলৈ কিদৰে প্ৰকাশ কৰিব নিশ্চয় আপোনালোকে নিজাববীয়াকৈ পাৰিব তথাপি মই আপোনালোকক দেখাই দিছোঁ যে 1 নম্বৰটো যেতিয়া কৰিব 0.25 এইটো কিহত ল'ব লাগে শতাংশত ল'ব লাগে ইনটু 100% জানেই যে শতাংশত ল'ব হ'লে কোনো বস্তু কি কৰিব লাগে 100%ৰে পূৰণ কৰি দিব লাগে তো ইয়াত কেইটাই দশমিক আছিল দুটা তো 100ত দুটা জিৰো আছে দশমিকটো উঠাই দিয়ক ডাইৰেক্ট 25% তো কি ধুনীয়াকৈ উত্তৰটো আহি গ'ল যে 100%ৰে পূৰণ কৰাৰ লগে লগে 100ত দুটা জিৰো দশমিক দুটা এৰি আছিল যিহেতু চ' দুটা জিৰোৱে দশমিকটো লৈ গুচি গ'ল 25% থাকি গ'ল তাৰপিছত এইটো যদি আহে 2 নম্বৰটো যে 3/4 ইয়াক শতাংশত প্ৰকাশ কৰিব লাগে তো 100%ৰে মাল্টিপল কৰি দিয়ক 4 100ত কেইবাৰ 25 বাৰ 3 25 গুণ 75% তো চাওক কিমান সহজ শতাংশত প্ৰকাশ কৰাটো অতিকৈ সহজ তো তাৰ বিপৰীতভাৱে আৰু এটা লৈ আহিছোঁ যে ভগ্নাংশলৈ প্ৰকাশ কৰা ইয়াতো দুটা কুৱেশ্যন দিয়া হৈছে মাত্ৰ প্ৰেক্টিছৰ কাৰণে আপোনালোকক যে 10% যদি আমি নৰ্মেল ফ্ৰেকচনত লৈ যাওঁ কি কৰিম 10% উঠাই দিয়াৰ লগে লগে 1/100 জানি আপোনালোকে 0 0 কেনচেল কৰি দিয়ক 1/10 তো 10% মানে 1/10 তাৰপিছত আহিব 2 নম্বৰটো কি দিয়া আছে যে 3.5% তো 3.5% আপুনি পাৰ্চেণ্টটো উঠাই দিয়ক কি আহিব 3.5 × 1/100 তো দশমিকৰ কাৰণে কি উঠিব অলপ আগত আলোচনা হ'ল দশমিকৰ কাৰণে আহিব 35 × 1/100ৰ ঠাইত এতিয়া 1000 আহিব 5ৰে মাল্টিপল ডিভিজন কৰি দিয়ক 5 35ত 7 টাইম 5 10ত 2 টাইম 2টা 0 তো 7/200 ইয়াৰ নৰ্মেল ফ্ৰেকচন আহি গ'ল তো মৰমৰ পৰীক্ষাৰ্থীসকল নিশ্চয় বুজি পালে যে আমি শতাংশটো কিদৰে উঠাব পাৰোঁ আৰু কিদৰে দিব পাৰোঁ তো মৰম পৰীক্ষাৰ্থীসকল চাওক মই আৰু এটা কুৱেশ্যন অলৰেডি বৰ্ডত পাতি থৈছোঁ যে কুৱেশ্যন নম্বৰ 3 হিচাপে লৈছোঁ কুৱেশ্যনটো তো এইটো কুৱেশ্যন চাওক এইটো কুৱেশ্যন 2019ৰ জেনেৰেল টেটত আহিছিল কুৱেশ্যনটো কিমান সহজ প্ৰশ্ন এটা শুনে পাৰ্চেণ্টৰ ওপৰত যিটো প্ৰশ্ন সুধিব ইমান টান নাভাবিব অতি সহজ প্ৰশ্ন তো প্ৰশ্নটো সুধিছিল কি যে এটা সংখ্যাৰ 100%ৰ মান যদি 16 হয় তেন্তে 50%ৰ মান কিমান হ'ব কওকচোন বাৰু উত্তৰটো দেখ উত্তৰটো কিমান হ'ব নিশ্চয় 8 হ'ব 100% 16 50% কিমান হ'ব 8 নহ'ব জানো তো এটা সংখ্যাৰ 100% 16 তো যদি কি কয় কনচেপ্ট মতে আপুনি কৰিব যায় কি লিখিব লেট আমি কি ধৰিলোঁ সংখ্যাটো এক্স সংখ্যাটো কি ধৰিলোঁ এক্স ধৰিলোঁ তো এক্সৰ 100% এক্স ইনটু এক্সৰ কি লাগে এক্সৰ 100% লাগে তো 100% এক্সৰ 100% কিমান দিছে 16 এক্সৰ 100% 16 দিছে
तो एक्सर हंड्रेड पार्सेंट जो शुल्ल है फिफ्टी पार्सेंट कि हम तो एक्सर हंड्रेड पार्सेंट शुल्ल दिया तो सब एक्स इंटू हंड्रेड पार्सेंट मीन्स हंड्रेड बै हंड्रेड डेट मीन्स षोल्ल तो एक्सर मान कि गल षोल्ल तो संख्या षोल्ल जो है तर हंड्रेड पार्सेंट षोल्ल है देखा पाले संख्या जो षोल्ल षोल्ल पाल तर हंड्रेड पार्सेंट षोल्ल तेतिया फिफ्टी पार्सेंट कि हम तो संख्या षोल्ल फिफ्टी पार्सेंट लग षोल्ल फिफ्टी पार्सेंट फिफ्टी पार्सेंट तो षोल्ल इंटू फिफ्टी पार्सेंट मीन्स फिफ्टी बै पार्सेंट उठा दिले तलत कि हंड्रेड जिरो जिरो केन्सल कर दियक तार पिछत अपनार पाँच दस दुई बार दुई षोल्ल कई बार आठ बार कि एट तो फिफ्टी पार्सेंट एन्सार कि एट आ तो इमान सहज प्रश्न जी प्रश्न आपनलोके एबलाक एको चिंता करार प्रयोजन नहब डायरेक्ट हंड्रेड पार्सेंट षोल्ल हमें फिफ्टी पार्सेंट कि हम एट जो सोधे ट्वेंटी फाइव पार्सेंट कि हम फोर तो कथा बिलाक एकदम सीरियसलि नलब सहजभव तुम्हार मैं परीक्षार्थी इखिनिते मैं ভিডিওটো আৰম্ভণিতে এটা ট্ৰিক্স আপোনালোকক দিছিলোঁ সেই ট্ৰিক্সটো মই আকৌ বৰ্ডত লিখিছোঁ দুই ধৰণে লিখিছোঁ দুই ধৰণে হয় তো দেখা পাব কুৱেশ্যনটো যে এঘাৰ সমষ্ট ন ভাগৰ একৰ যদি শতাংশ লয় চাব এইটো হাণ্ড্ৰেড মিলাৰ লগে লগে পাৰ্চেণ্ট মানে ওৱান বাই হাণ্ড্ৰেড তো হাণ্ড্ৰেড কেঞ্চেল যায় কি থাকে ন ভাগৰ এক থাকে ঠিক এনেকৈ যদি এঘাৰক দুয়েৰে পূৰণ কৰে ইয়াত একক দুয়েৰে পূৰণ কৰি দিয়ক টু বাই নাইন হ'ল পাৰ্চেণ্ট ল'লে টু বাই নাইন হয় ঠিক এনেকৈ বাইছ হ'ল তাৰপিছত তেত্ৰিছ ন ভাগৰ কিমান হ'ব তিনি তেত্ৰিছৰ কাৰণে চৌৰাল্লিছৰ কাৰণে ন ভাগৰ চাৰি তার পঁচপন্নর কারণে ন ভাগর পাঁচ তো যিখিনি প্রপার ফ্রেকশন থাকে সেইখিনি আমার কি আহে উত্তর আহে তো পার্সেন্টটা অতি সহজভাবে যদি আপনাদের লয় তো এনেকৈ ডাইরেক্ট লব পাৰিব আৰু ইয়ার উপর কি থাকিব প্রবলেম থাকিব নিশ্চয় প্রবলেম আলোচনা করম তারপর আর একটা দেখাইছো ন সমস্ত এগারো ভাগর এক তো এইটো যদি চাই এগারো নগুণ নিরানব্বই আর একে কি হব হান্ড্রেড পার্সেন্ট উঠা দিলে ওয়ান বাই হান্ড্রেড তো হান্ড্রেড ক্যান্সেল যাব কি থাকবে ওয়ান বাই ইলেভেন তো যদি দুয়ের মাল্টিপল করে দিয়ে ওঠেরো হব তো এই একটু কি হয়ে যাব দুই তো কি থাকিব টু বাই ইলেভেন যদি তিনের মাল্টিপল করে দিয়ে তিন নগুণ সাতাইশ ইয়াত কি আসব থ্রি থ্রি তো কি হব থ্রি বাই ইলেভেন যদি চারিরে মাল্টিপল করে দিয়ে থার্টি সিক্স ফোর বাই ইলেভেন আসব তো ফোর ফোর বাই ইলেভেন আসব তার পার্সেন্ট তো এই কথাখিনি যদি আপনাদের মনত থাকে মনত রাখে তেতিয়াহলে ইয়ারপরা কি আহিব পারে একটা কুয়েশন আহিব পারে সেই কুয়েশনটা ইতিমধ্যে আপনাদের বোর্ডত চাব পারি ইতিমধ্যে যেটো ট্রিক আপনাদের মাজত আলোচনা হল সেই ট্রিকটো ব্যবহার করে মানে একটা অঙ্ক দিছো তো কুয়েশনটা আপনাদের চাই লব যে এগারো সমস্ত ন ভাগর এক শতাংশ অফ এইটি ওয়ান এইটি ওয়ানের ইমান পার্সেন্ট আর এইটিনের ইমান পার্সেন্ট আর থার্টি থ্রির ইমান পার্সেন্ট যদি যোগ করো মাজত কি চিন্তি আছে যোগ চিন্তি আছে যোগ করলে ইয়ার রিজাল্ট কিমান আহিব তো চাই থাকিব তো ট্রিকটো আমি কি শিকিলো যে এগারো সমস্ত ন ভাগর এক শতাংশ মানে ওয়ান বাই নাইন দেখ দেখ ইনটু অফ মানে ইনটু এইটি ওয়ান প্লাস বাইশ সমস্ত ন ভাগর দুই আছে তার পার্সেন্ট ললে টু বাই নাইন আহিব ইনটু কি আহিল এইটিন প্লাস ওঠেরো সমস্ত কি আহিব এগারো ভাগর দুই তো এগারো ভাগর দুই আহিব তার পার্সেন্টর মান ইনটু কি আছে থার্টি থ্রি তো যদি হিসাব করে দিয়ে নও এইটি ওয়ানত কেবার নও বার তো আহিল ইয়াত নও প্লাস নও এইটিনত দুই বার দুই দুইগুণ কি আহিল চারি প্লাস এগারো তেত্রিশত তিনবার তিন দুগুণ ছয় তো যোগ করে যদি দিয়ে ন চারিয়ে কি তেরো তেরো ছয় কি হব নাইনটিন সো এনসার কি গল নাইনটিন আহি গল তো আমি যদি কি করো এই পার্সেন্টবিল যদি আমি সমস্ত ভাঙি ইম্প্রপার ফ্যাকশন লই যাও তারপর পার্সেন্ট উঠাও উঠাই যদি আমি হিসাব করব যাও তাহলে এই অঙ্ক প্রায় কি আসবে আপনার প্রায় এক পেজ আহি যাব তো বহুত আপনার দুই তিন মিনিট সময়ের প্রয়োজন হব তো আপনি যদি এই কথাখিনি ডাইরেক্টলি যদি আগতে দিয়া ট্রিকটো যদি মনত রাখব পারে তাহলে এই হিসাবখিনি তৎক্ষণাৎ করব পারিব আর ধুনিয়াকৈ তার উত্তরটো পাই যাব মৰম পৰীক্ষাৰ্থী অকল এইখিনিতে মই আৰু এটা কথা আপোনালোকক মনত পেলাই দিব বিচাৰিছোঁ যিটো কথাৰ প্ৰয়োজন আছে বুলি মই ভাবিছোঁ স্থানীয় মান আমি ইতিমধ্যে স্থানীয় মানৰ ক্লাছ আমি পাইছোঁ বা পঢ়িছোঁ স্থানীয় মান আমি জনা হৈছোঁ তো ডেচিমেল ফ্ৰেকশ্যনৰ ক্ষেত্ৰত স্থানীয় মানটো অলপ বেলেগ প্ৰশ্ন অহাটো চান্স আছে তো চাব আপোনালোকে যে মই এটা সংখ্যা বৰ্ডত পাতিছোঁ টুৱেণ্টি ফাইভ পইণ্ট থ্ৰী ছেভেন এইট তো ইয়াত যদি আপোনাক সোধা হয় যে পাঁচৰ স্থানীয় মান কিমান এই ফাইভৰ তো ফাইভ কিহৰ অংক আপুনি ক'ব লাগিব একক স্থানৰ অংক তো ফাইভ ওৱান জাৰ ফাইভ তাৰ স্থানীয় মান ফাইভ দুইৰ ক্ষেত্ৰত টু ইনটু দশকৰ অংক টেন টু টেন জাৰ টুৱেণ্টি তো এই কথাটো আমি অলৰেডি পাইছোঁ এতিয়া দশমিকৰ সোঁফালে চাব দশমিকৰ সোঁফালে যেতিয়া আমি স্থানীয় মান ল'ম কি হ'ব তিনিটো কাৰ অংক তিনিৰ কাৰণে স্থানীয় মান যেতিয়া ল'ব কি হ'ব থ্ৰী ওৱান বাই টেন অৰ্থাৎ এক দশাংশ
কি হল থি দহাংহ অংক তারপর শতাংশ সহস্রাংশ এনেক যায় নিশ্চয় আপনার মনত পড়েছে কথাটা দশমিকর সোফালে যদি স্থানীয় মান লব যায় তেতিয়াহলে দশমিক দিব লাগিব তো এটা আমি কেনে লিখিম যে তিনি পূরণ ইয়ার স্থান কিমান আছে এক দহাংহ অর্থাৎ দহ ভাগর এক তো দহ ভাগর এক হলে জানেই তলত যদি দশ থাকে সেই দশ উঠাই দিলে এটা এফালে দশমিক হয় তিনির এক গুণ তিনি অর্থাৎ পয়েন্ট থ্রি সো তিনির স্থানীয় মান কিমান পালে জিরো পয়েন্ট থ্রি ঠিক এনেক সাতর যদি স্থানীয় মান লয় ওয়ান বাই কি আহিব হান্ড্রেড আহিব হাত কিহত আছে শতাংশত আছে তো ওয়ান বাই হান্ড্রেড ওয়ান বাই হান্ড্রেড মিনস তেতিয়া কি করব শতাংশত দুটা জিরো আছে তো দুটার ফলে দশমিক দিব জিরো সেভেন আহিব যেহেতু হাতর এক গুণ হাত এটাও সংখ্যা আছে তলত দুটাইরই দশমিক দিব হলে কি আহিব এটা জিরো দি দশমিক দিব লাগিব ঠিক এনেকৈ যদি আটর স্থানীয় মান চায় এইট ইন্টু ওয়ান বাই কি আহিব থাউজেন্ড সহস্রাংশ এক সহস্রাংশ তো কি আহিব জিরো পয়েন্ট জিরো জিরো এইট এই তিনটা কথা আপনাদের ইম্পর্টেন্ট আপনাদের মনত রাখব লাগিব যে এই দহাংশর অঙ্ক শতাংশর সহস্রাংশর এনেক যান যাই থাকবে জিরো সিমান বাড়ি থাকিব। আর হরণ করব গেলে কি হব যদি আপনার এনেকা প্রশ্ন করে যে এনেকা কুয়েশন একটা দিলে দি কলে হাতর স্থানীয় মান কিমান তো এনসার কোনটা পাব এইটু দেখা পাব জিরো পয়েন্ট জিরো সেভেন জিরো পয়েন্ট এইটা এটা দুটা জিরো সেভেন আটর কারণে জিরো পয়েন্ট জিরো জিরো এইট তিন নম্বর পজিশনত আছে সহস্রাংশর অঙ্ক তো এই স্থানীয় মানটো আপনাদের মনোযোগ দিব এখিনি আপনাদের জানেই মাত্র দশমিকর ক্ষেত্রে এই কথাখিনি অল্প গুরুত্ব দিলে স্থানীয় মানের উপর দশমিকর ক্ষেত্রে যদি কোনো কুয়েশন হয় নিশ্চয়ই আপনাদের পারিব তো ডিয়ার ভিউয়ার্স আর একটা কুয়েশন লই আইসো ইম্পর্টেন্ট কথা আপনাদের দশমিকর ক্ষেত্রে এই কথাবিল জানিব লাগিব যে সদৃশ আর বৃহদৃশ দশমিক ভগ্নাংশ কোনব আমি সদৃশ আর বৃহদৃশ ফ্রেকশন আমি জানো যে একে হরবিশিষ্ট হলে সেইবিলাক কি বলে কয় সদৃশ লাইক ফ্রেকশন আর যদি হর বেলেগ বেলেগ হয় তাক কি বলে কয় হয় আনলাইক ফ্রেকশন বৃহদৃশ ভগ্নাংশ তো দশমিকর ক্ষেত্রে কি হব ইম্পর্টেন্ট কুয়েশন আহি থাকে কিন্তু চাব যে সদৃশর ক্ষেত্রে মানে বোর্ডত লিখি রাখিছো দশমিকর রাইট সাইডত আপনাদের চাব কেইটা অঙ্ক আছে দুটা ইয়াত চাব কেইটা আছে দুটা ইয়াত কেইটা আছে দুটা ইয়াত কেইটা আছে দুটা তো গোটেকেইটার হর অর্থাৎ ডেনোমিনেটর সেম আছে সব ডেনোমিনেটর সেম আছে তলত সব হান্ড্রেড আহিব যদি দশমিক উঠাই দিয়ে তলত সব কি আহিব হান্ড্রেড তো এইটো লাইক ফ্রেকশন হয়ে গেল তো এইটা চাব বৃহদৃশ বলে কেনেকৈ কৈছো ইয়ার দশমিকর পিছত কেইটা দুটা তলত কিমান আহিব হান্ড্রেড ইয়ার দশমিকর পিছত এটা কিমান আহিব তলত টেন ইয়ার দশমিকর পিছত তিনটা তলত কিমান আহিব থাউজেন্ড ইয়ার দশমিকর পিছত চারিটা কিমান আহিব তলত টেন থাউজেন্ড তো দেখা পালে হরবিলাক অর্থাৎ ডেনোমিনেটরবিলাক কি হয়ে থাকিল বেলেগ বেলেগ হয়ে থাকিল তো ডেনোমিনেটর বেলেগ বেলেগ হয়ে থাকলে তাক কি বলে কোয়া হব বৃহদৃশ ভগ্নাংশ কনসেপ্ট আপনার নিশ্চয় ক্লিয়ার হব আকৌ রিপিট করেছো মই যে সদৃশ ফ্রেকশন কোনবিলাক ডেসিমেল ফ্রেকশন কোনবিলাক মাত্র দশমিকর সোঁফালে কি চাব কাউন্ট করব যে অঙ্ক কেইটাকৈ আছে যদি দুটাকৈ আছে গোটেইকেইটা থাকিব লাগিব যদি তিনটাকৈ আছে গোটেইকেইটা তিনটা থাকিব লাগিব যদি দশমিক পিছত এটাকৈ আছে গোটেইকেইটা এটাকৈ থাকিব লাগিব বাওঁফালে দশমিকৰ বাওঁফালৰ লগত কোনো কণ্ডিশ্যন নাই মাত্র সোঁফালৰ লগত কণ্ডিশ্যন তো সদৃশ আৰু বৃহদৃশ নিশ্চয় আপোনালোকৰ দশমিক ভগ্নাংশৰ ক্ষেত্ৰত ক্লিয়াৰ হ'ল বুলি মোৰ ধাৰণা মৰম শিক্ষাৰ্থীসকল আৰু এটা টপিক লৈ আহিছোঁ চাওক মই এটা ভিডিঅ'ত কেইবাটাও টপিক আপোনালোকৰ লগত আলোচনা কৰি আছোঁ কিয় যে এনেকুৱা টপিক্সৰ ওপৰত প্ৰশ্ন অহাটো চান্স আছে তো চাওক চাই লওক যে দশমিক সংখ্যাৰ স্কোৱাৰ ৰুট আমি কেনেকৈ ওলাম দি স্কোৱাৰ ৰুট অফ ডেচিমেল ফ্ৰেকশ্যনৰ ক্ষেত্ৰত আমি কেনেকৈ তাৰ স্কোৱাৰ ৰুট ল'ম তো চাব এইটো এইটো এটা সংখ্যা মই বৰ্ডত কেইটামান সংখ্যা পাতি থৈছোঁ তো ইয়াত চাই ল'ব আপোনালোকে যে পইণ্ট জিৰ' জিৰ' ওৱান ছিক্স আছে তো ওৱান ছিক্স আপোনালোকে সংখ্যাটো চাওক ওৱান ছিক্স ওৱান ছিক্সৰ স্কোৱাৰ ৰুট কিমান ফ'ৰ ষোল্লৰ বৰ্গমূল কিমান চাৰি জানো আমি এতিয়া ইয়াত কেইটা এৰি দশমিক আছিল এটা দুটা তিনিটা চাৰিটা তো আপুনি যিটো ৰিজাল্ট পাব নিশ্চয় দুটা এৰি দশমিক দিব লাগিব সংখ্যা আছে এটা এটা জিৰো দি বাওঁফালে দশমিক দিয়ক অৰ্থাৎ জিৰ' পইণ্ট জিৰ' জিৰ' ওৱান ছিক্সৰ স্কোৱাৰ ৰুট কি আহিল জিৰ' পইণ্ট জিৰ' ফ'ৰ তলৰটো চাওক জিৰ' পইণ্ট জিৰ' ওৱান টু ওৱান তো ইয়াত সংখ্যা চাওক ওৱান টুৱেণ্টি ওৱান ওৱান টুৱেণ্টি ওৱানৰ স্কোৱাৰ ৰুট কিমান আমি সকলোৱে জানো ইলেভেন তো ইয়াত চাব কেইটা এৰি দশমিক আছে এটা দুটা তিনিটা চাৰিটা তাৰ স্কোৱাৰ ৰুট ল'লে দুটা এৰি দশমিক হ'ব তো দুটা সংখ্যা অলৰেডি আছে দশমিক দি বাওঁফালে এটা জিৰ' দিয়ক তাৰপিছত চাব টু পইণ্ট টুৱেণ্টি ফাইভ ইয়াৰ স্কোৱাৰ ৰুট ল'ব লাগে তো আপুনি সংখ্যাটো ডাইৰেক্ট চাওক দুইশ পঁচিছ দুইশ পঁচিছৰ স্কোৱাৰ ৰুট কিমান পোন্ধৰ তো ইয়াত কেইটা এৰি দশমিক আছে কেইটা এৰি আছে দুটা তো আপুনি স্কোৱাৰ ৰুটত এটা এৰি দশমিক দিব লাগিব তো নিশ্চয় কথাখিনি ক্লিয়াৰ হ'ল কনচেপ্টখিনি যে আমি স্কোৱাৰ ৰুটখিনি অলৰেডি জানো মাত্ৰ দশমিকৰ ক্ষেত্ৰত কি কৰিব লাগে আধা ল'ব লাগে কি কৰিব লাগে আধা যদি চাৰিটাৰ ফালে দশমিক থাকে আমি দুটাৰ ফালে দিব লাগে স্কোৱাৰ ৰুটৰ ক্ষেত্ৰত চাৰিটাৰ ফালে থাকিলে দুটা ছয়টা থাকিলে তিনিটা আধা ল'ব লাগে তো এইটো ক্ষেত্ৰত কি কৰিব চাওকচোন অলপ চিন্তা কৰি দশমিকৰ পিছত কেইটা অংক আছে ইয়াত তিনিটা অংক আছে তো এশ একৈছ এশ একৈছৰ বৰ্গমূল এঘাৰ এইটো জানো আমি তো ইয়াত তিনিটা অংক থকাৰ কাৰণে আমি কেইটা এৰি দশমিক দিব লাগিব তিনিৰ আধা কিমান ডেৰ তো ডেৰ আমি ইয়াত বিচাৰি পামনে নাপাম তো ইয়াৰ স্কোৱাৰ ৰুট আমি পাৰফেক্ট স্কোৱাৰ ৰুট আমি নাপাম
तो रूट अवर दशमिकर पिछत जदि अजुग्म संख्यक नम्बर थके अजुग्म संख्यक तीन आसे पाँच आसे सात आसे तेतियाहले तार स्क्वायर रूट आमी परफेक्ट स्क्वायर आमी स्क्वायर रूट आमी केतियाव नापाओ तो एबिलाक क्षेत्र आपनलोके निश्चय मनत राखिब कथाखिनि आरु एनेक एटु कन्डिशनो लगे लगे मनत राखिबले जत्न करिब तो एटा क्वेश्चन लैछो চাই থাকিব যে অলপ আগতে আমি দশমিকৰ কি কৰিলোঁ ডেসিমেল ফ্ৰেকচনৰ ক্ষেত্ৰত আমি স্কোয়াৰ ৰুট কেনেকৈ ল'ব লাগে শিকিলোঁ সেইটো যদি এপ্লাই কৰে এইটো কুৱেশ্যনত চাব এনেকুৱা কুৱেশ্যনৰ হাতো চান্স আছে তো কি কৰিব যে প্ৰথমতে ডাঙৰ স্কোয়াৰ ৰুটটো ৰাখি দিয়ক ডাঙৰ ৰুট অভাৰটো ৰাখি দিয়ক 0.01 প্লাছ এই ভিতৰৰ কামটো কৰি লওক তো ভিতৰৰ কামটো ইয়াত কি সংখ্যা আছে 64 64ৰ বৰ্গমূল কিমান 8 আট তো ইয়াত কেইটাই দশমিক আছে চারিটা তো আপনি কেইটাই ইফালে দিব লাগে দুটাই দিব লাগে তো এটা জিরো দি দশমিক দি দিয়ক এটা যোগ করে দিয়ক এটা রুট ওভার গুছি গল এইটো রুট ওভার থাকক যোগ করে দিয়ক আট আর একে কিমান হব ন জিরো আর জিরোয়ে জিরোয়ে হব ইফালে আহি গল তো চাব নর বর্গমূল কিমান তিনি দুটাই দশমিক আছে এটাই দশমিক হব লাগে তো পয়েন্ট এটা দি দিয়ক তো উত্তর কিমান আহি গল 0.3 তো আকো চাই লোক কুয়েশনটো কি ধুনীয়া প্রশ্ন এটা যদি এনেকুৱা কেবাটাও রুট যুক্ত দি দিয়ে তো আপুনি ভিতৰৰ পৰা উঠি আহিব লাগিব এইটো ডাইৰেক্ট বৰ্গমূল ল'ব নোৱাৰিব আগতে ইয়াৰ পৰা আহিব লাগিব তাৰপিছত ইয়াৰ লগত আহিব লাগিব তো ভিতৰৰ পৰা লাষ্টৰ পৰা আপুনি কৰি কৰি আহি লাষ্টত উত্তৰটো নিশ্চয় পাই যাব বস্তুটো নিশ্চয় বুজি পাইছে যে 64ৰ বৰ্গমূল 8 চাৰিটা ভেল দশমিক আছিল স্কোৱাৰ ৰুটত দুটাই ভেল আহিল তো এইটো আৰু এইটো যোগ কৰি দিয়ক 0.09 হ'ল 9ৰ বৰ্গমূল 3 দুটাই দশমিক আছিল এটাই দি দিয়ক তো ধুনীয়াকৈ উত্তৰটো পাই গ'লে 0.3 আৰু এটা কুৱেশ্যন লৈছোঁ যে কুৱেশ্যন নম্বৰ 2 হিচাপে লৈছোঁ চাব যে ৰুট অভাৰ 0.01 প্লাছ ৰুট অভাৰ 0.081 মাইনাছ ৰুট অভাৰ 0.09 তো মানখিনি যদি লৈ লয় সোনকালে হিচাপটো কৰিব পাৰিব একৰ বৰ্গমূল কিমান একেই দুটাই দশমিক আছিল এটাই দি দিয়ক প্লাছ 81ৰ বৰ্গমূল কিমান 9 দুটাই ভেল দশমিক আছে এটাই ভেল দি দিয়ক মাইনাছ 9ৰ বৰ্গমূল কিমান 3 এটাই দশমিক দি দিয়ক হৈ গ'ল তো চাব এইটো আৰু এইটো যোগ হৈ আছে যোগ কৰি দিয়ক 9 একে 10ৰ 0 হাতত 1 শূন্য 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 হাতৰকে এক থাকিল তো 1.0 মাইনাছ কি থাকিল 0.3 তো একৰ পৰা 1.0ৰ পৰা 0.3 কেনেকৈ বিয়োগ কৰিব যদি আপোনাক কোৱা হয় যে 1 মাইনাছ 0.3 বিয়োগ কৰিব লাগে কেনেকৈ কৰিব তো আপুনি দশমিকৰ যোগ বা বিয়োগ কৰোঁতে এটা কথা সদায় মনত কৰিব লাগিব আৰু জানে আপোনালোকে কি কথাটো জানে যে দশমিকৰ তলে তলে দশমিক পাতিব লাগিব যোগ আৰু বিয়োগৰ ক্ষেত্ৰত পূৰণৰ আৰু হৰণৰ ক্ষেত্ৰত কণ্ডিশ্যন নাই যোগ আৰু বিয়োগৰ ক্ষেত্ৰত কি কৰিব লাগে দশমিকৰ তলে তলে দশমিক পাতিব লাগে তো ইয়াত 1.0 কেতিয়াবা 0টো নেগলেক্ট হ'ব পাৰে ইয়াৰ দামে নাই তো 1ৰ পৰা যেতিয়া বিয়োগ কৰিব 1.0 তাৰ পৰা 0.3 দশমিকৰ তলে তলে দশমিকটো আনিলে তো 0ৰ পৰা 3 নাযায় ধাৰ কৰক 10ৰ পৰা 3 গ'লে কি থাকিল 7 ইয়াত 0ৰ পৰা 0 গ'লে 0 তো এনসার কিমান আহিল 0.7 তো ইয়াৰ পৰা দুটা স্কিল আহিল আপোনাৰ দুটা টেকনিক আপোনালোকে শিকিলে যে বিয়োগ কেনেকৈ কৰিব পাৰোঁ যোগ কেনেকৈ কৰিব পাৰোঁ সেই কথাটো আহিল স্কোৱাৰ ৰুটটো আহিল তো এনেকুৱা কুৱেশ্যনো আপোনালোকৰ অহাটোৰ চান্স আছে এনেকুৱা কুৱেশ্যনো আপোনালোকে চাব পাৰে তো মৰমৰ পৰীক্ষাৰ্থীসকল আহক আজিৰ প্ৰশ্ন শিতান লৈ তো আজিৰ প্ৰশ্ন শিতানত মই চাৰিটা প্ৰশ্ন ৰাখিছোঁ তো এই চাৰিটা প্ৰশ্ন ইতিমধ্যে এনেকুৱা প্ৰশ্ন আলোচনা হ'ল তো আপোনালোকে এই চাৰিটা প্ৰশ্ন নিজে নিজে কৰিবলৈ চেষ্টা কৰক প্ৰয়োজন হ'লে স্ক্ৰীনশ্বট মাৰি লৈ আপোনালোকে নিজে নিজে কলম বহি লৈ কৰিবলৈ যত্ন কৰিব তো মোৰ লগত একবাৰ চাই ল'ব পাৰিব যে ইমান পাৰ্চেণ্টৰ 90ৰ মান কিমান তো কথাখিনি এইটো ট্ৰিক্স অলৰেডি আপোনালোকে জানিলে যদি ইয়াত 33 ইয়াত 3/9 থাকে তেতিয়াহ'লে কি আহে অনলি 9/3টো আহিব য'ত 3/9 ইনটু কি আহিব 90ৰ ক্ষেত্ৰত বিচাৰিছে 90ৰ ক্ষেত্ৰত তো 90ত কেইবাৰ 10 বাৰ 3×10 গুণ কিমান আহিল 30 তো ৰাইট আনচাৰ কিমান আহিব 30 তো চি নম্বৰ অপশ্যনটো শুদ্ধ উত্তৰ হ'ব তো দেখা পালে আপোনালোকে যে যদি এনেকুৱা থাকে কি ল'ব গোটেইখিনি ভাঙিব নালাগে মাত্ৰ কি প্ৰপাৰ ফ্ৰেকশ্যনখিনি ল'ব তাৰ লগত যিটোৰ মান ল'ব দিব সেইটো পূৰণ কৰি দিব দুই নম্বৰ কুৱেশ্যনটো আহক এনেকুৱা কুৱেশ্যন অহা মই দেখা পাইছোঁ কেইবাটাও পৰীক্ষাত আহিছিল এনেকুৱা লাষ্ট টেট পৰীক্ষাবিলাকতো এনেকুৱা কুৱেশ্যন আহিছিল যে এক্সৰ 30%ৰ মান যদি 4/5 হয় এক্সৰ মান কিমান তো চাব সমাধানটো এক্সৰ ৰ বুলি ক'লে পূৰণ এটা দি দিব 30% মিনছ 30/100 ইকুৱেল টু কিমান দি আছে 4/5 তো কথাটো পাতি ল'লে লগে লগে এক্সৰ 30%ৰ মান 4/5 এক্সৰ 30%ৰ মান 4/5 তেতিয়া চাই দিব যে 0 0 কাটি দিয়ক তো ইয়াত এনেকুৱা কাটি দিব পাৰে যে 5 10ত কেইবাৰ 2 বাৰ তো এক্স ইনটু 3 কি আহিল 3x 2 4 গুণ 8 তো এক্স ৰাখি দিয়ক 8/3 কিমান আহিব 3 তো 8/3 এনচাৰ চাওকচোন আছেনে 8/3 7/3 আছে 8/3 এনচাৰ নাই দেখোন নহ'ল নেকি তো চাব লগে লগে ডেচিমেল ফ্ৰেকশ্যন লৈ যাব 3 8ত কেইবাৰ 2 বাৰ কিমান বেছি হ'ল 3 2 গুণ 6 2 বেছি হ'ল তলত কিমান থাকিল 3 তো 2 সমষ্টি 3/2 আছেনে আছে 2 সমষ্টি 3/2 শুদ্ধ উত্তৰ বি নম্বৰ তো ধুনীয়া প্ৰশ্ন এনেকুৱা প্ৰশ্ন যে আহিব গেৰাণ্টি আহিব তাৰপিছত চাব আৰু এটা প্ৰশ্ন দিছোঁ ইয়াত কি কোৱা হৈছে যে
थ्री बै फाइव पार्सेंटर सेवेन्टी फाइवर पर वन बै फाइव वियोग कर वियोगफल कि हम तो धुनिया प्रश्न इतना दूटा बस्तु आता पार्सेंट लिसे तरपा एट वियोग लगे तो जॉइंट क्वेश्चन तो कैनक थ्री बै फाइव पार्सेंट डेट मीन्स थ्री बै फाइव पार्सेंट मीन्स वन बै हाण्ड्रेड पार्सेंट उठा दिल अफ सेवेन्टी फाइव इंटू कि सेवेन्टी फाइव थ्री बै फाइवर पार्सेंट सेवेन्टी फाइवर पर कि लगे वन बै फाइव वियोग लगे वन बै फाइव वियोग लगे तो चाहिए जो ये समाधान करूँ तो पाँच पचहत्तर कई बार जाए पाँच पचहत्तर पंद्रह बार पाँच पंद्रह गुण पचहत्तर तो चाह तीन पंद्रह गुण कि हल तीन पंद्रह गुण पंचलिश तलत हाण्ड्रेड माइनास वन बै फाइव तो कि दूटार फल दशमिक दाँचरे डिवाइड कर दियक पाँच नौ बार पाँच एश कई बार बीस बार माइनास वन बै फाइव तो बीस और पाँच एलसीएम लो पे बीस और पाँच एलसीएम बीस तो इतना थको नौ माइनास पाँच बीस चार बार चार एक गुण चार तो नौर चार चार गोले कि फाइव बै ट्वेंटी तो वन बै फोर एन्सार आब लगे वन बै फोर तो निश्चय बुझी पाले कथ वन बै फोर एन्सार आसे ना आसे सी नम्बर एन्सार वन बै फोर जे थ्री बै फाइव पार्सेंटर सेवेन्टी फाइवर पर वन बै फाइव वियोग कि पा वन बै फोर पा तो लास्ट और एक क्वेश्चन लैसो स्थानीय मानर ऊपर निश्चय कथा बुझी पासी प्रयोजन हमें स्क्रीनशॉट लै थे तो तार पास लास्ट क्वेश्चन तो दिशो यार नर स्थानीय मान कि हम नर स्थानीय मान न देखा पासी कौत आस न किहर अंक दशमिकर सोफाले थकिले यू दशांश यू शतांश अंक शतांश हम डिवाइडेड बै हाण्ड्रेड डिवाइडेड बै हाण्ड्रेड हमें दूटा एरी दशमिक तो दूटा एरी दशमिक यू एटारी दशमिक यू दशमिक ना यू दूटा एरी दशमिक शुद्ध उत्तर यू जीरो पॉइंट जीरो नाइन तो मोर परीक्षार्थी देख देख अपना कि देखा पाले जो पार्सेंटेज आम के व्यवहार करूँ कत कत व्यवहार है के तार मानव लो पारो पार्सेंट दी हमें कि पारूँ इार उपरी एक कथा मन कर पिछत मैं भिडिओ लो भिडिओ कि कार ऊपर मानी जानी अपना मानी कन्सेप्ट अपना सबरे आस मानी क्षेत्र पार्सेंट तो अतिक व्यवहार है कि लाभ हल कि लस हल इत्यादि कथबाद पार्सेंटर क्षेत्र व्यवहार करम तो यार परवर्त भिडिओत आपनलोर यह शतांशर ऊपर और विभिन्न क्वेश्चन आपनलोर मजद आनीम मैं और आपनलोर यह शतांशर ऊपर कोनो भेजाल जाते नाथाके तार कारणे मैं कि नतुन भिडिओत नतुन ट्रिक लै परवर्ती भिडिओ समूह लई आसो तो अपना मनोयोग दी भिडिओबाक चाहिए कमेन्ट कमेन्ट कर प्रत्येक भिडिओते डिस्क्रिप्शन जी लिंक आस लिंक अपना मक टेस्ट दीब दी प्रत्येक भिडिओर लि डिस्क्रिप्शन लिंक तो आसे तो अपना मक टेस्ट जी शिक्षा तो मैं परीक्षार्थी आज क्लास तो जीत देरी हो गल आज कारण इते सामर विचार सकुके दीर्घायु कमना करूँ और सुस्थ्य कमना कर आज क्लास तो इतने सामरी धन्यवाद।